big mistake of our computer education. আমি ল্যাপটপ বা কম্পিউটাৰ ডেস্কটপ বা ল্যাপটপ ইউজ কৰোঁতে এটা সামান্য ভুল কৰোঁ হয়তো আপুনি নকৰিব পাৰে কিন্তু বহুতে কৰা দেখিছোঁ এই ভিডিঅ'টো এটা বহুত সৰু ভিডিঅ' কিন্তু আই হোপ এই ভিডিঅ'টো চোৱাৰ পিছত চাব লাগে আৰু সেই ভুলটো নকৰে আৰু এই সামান্য ভুলটো হৈছে কম্পিউটাৰৰ ৰিপ্লেচ বাটন যদি আপুনি কম্পিউটাৰ শিকিবলৈ কম্পিউটাৰ ইনষ্টিটিউটত গৈছে তেনেহ'লে হয়তো আপোনাক প্ৰথমতে শিকাইছে কম্পিউটাৰ অন কৰাৰ লগে লগে ৰিপ্লেচ কৰিব এতিয়া চাওক ৰিপ্লেচ কৰাটো কোনো ভুল কথা নহয় কিন্তু ৰিপ্লেচ কৰাৰ পাছত একচুৱেলি কি হয় তাক আমি ভুলকৈ বুজোঁ আমি ৰিপ্লেচ কৰাৰ পাছত এইটো বুজোঁ যে আমাৰ কম্পিউটাৰটো ফাষ্ট হৈ যাব সেইবাবে আমি যিমান পাৰোঁ 10-12 বাৰমান ৰিফ্ৰেছ কৰোঁ চাওক আমি যোনটো কম্পিউটাৰটো ফাষ্ট হৈছে বুলি আমি ৰিপ্লেচ কৰোঁ সেইটো আচলতে আমাৰ কম্পিউটাৰটো ফাষ্ট হৈ নাযায় আমি ৰিপ্লেচ কৰাৰ ফলত আমাৰ কম্পিউটাৰ ৰিলোড হৈ যায় ফৰ এক্সাম্পল মই আপোনালোকক দেখুৱাই দিছোঁ ত' এইটো আমাৰ অপাৰেটিং ছিষ্টেম চলি আছে যদি আমি ইয়াতে যদি আমি ৰিফ্ৰেছ কৰি দিওঁ চাওক এইটো ৰিলোড হৈ গৈছে ইয়াত চাওক আমাৰ সকলো আহি গৈছে আমি যেতিয়া ৰিফ্ৰেছত ক্লিক কৰোঁ তেনেহ'লে আমাৰ কিছুমান আকৌ নাইকিয়া হয় আকৌ ৰিলোড হৈ যায় তেতিয়া মানে যিবোৰ বস্তু নাথাকে আমাৰ পুনৰ গুচি আহে ফৰ এক্সাম্পল আমি এটা এণ্ড্ৰইড ফোনৰ আমাৰ এটা ৱেব পেজ উলিয়াই লৈছোঁ আৰু চাওক এই ৱেব পেজটোত কিছুমান আমাৰ লিংক অহা নাই ফৰ এক্সাম্পল আমি এই লিংকটো ইয়াত এটা লিংক পেজ কৰিছোঁ কিন্তু লিংকটোৱে কাম কৰা নাই গতিকে আমি ইয়াত এবাৰ ৰিফ্ৰেছ মাৰিছোঁ চাওক ৰিফ্ৰেছ হোৱাৰ পিছত আমাৰ কিছুমান লিংক আহি গৈছে আমি ইয়াত ক্লিক কৰিছোঁ তেতিয়া আমাৰ ৱেব পেজটো লোড হৈ গৈছে ঠিক তেনেদৰে আমি ৰিফ্ৰেছ হৈ তাত আমি ৰিলোড কৰিছোঁ ঠিক একেদৰে কম্পিউটাৰটো যদি আমি ৰিফ্ৰেছ মাৰোঁ তেনেহ'লে কম্পিউটাৰ ৰিফ্ৰেছ মৰাৰ লগে লগে আমাৰ যি কিছুমান যদি ফাইল আহে সেইবোৰ পুনৰ আহিহে যায় আমাৰ কম্পিউটাৰটো ফাষ্ট হৈ নাযায় চাওক আপোনালোকক এই কথাটো মই এটা সাধাৰণ উদাহৰণেই দেখুৱাওঁ যদি ৰিফ্ৰেছ কৰাৰ ফলত কম্পিউটাৰ সঁচাকৈ ফাষ্ট হ'লহেঁতেন তেনেহ'লে কম্পিউটাৰত আমি ৰাইট ক্লিক কৰি মাউচত ৰাইট ক্লিক কৰি বা কম্পিউটাৰত আমি উইণ্ড'জ প্লাছ কিবা প্লাছ আমি কৰি পেলাই আমাৰ ৰিলোড কৰা আমাৰ প্ৰয়োজন নাছিল আমাৰ কোনোবা কীবোৰ্ডৰ কোনোবা এটা কোণত আমাৰ সেই বাটনটো এড কৰিলে হয় তো এতিয়া আমি বুজিলোঁ যে ৰিপ্লেচ কৰাৰ ফলত আমাৰ কম্পিউটাৰটো ৰিলোডহে হৈ যায় কোনো ফাষ্ট হৈ নাযায় वर्शिप आपको बताएं ये ट्रिक कैसा लगा कमेंट करके बताना मत भूलना और इसे ट्रिक आता रहेगा इसलिए सब्सक्राइब फॉर मोर